বৰপেটা সত্ৰ মাধৱদেৱ স্থাপিত বৰপেটা সত্ৰ বৰপেটা সত্ৰৰ মূল কীৰ্তনঘৰৰ যি তিনপাত তিনপাত সলনি কৰাত কৰি থকা হৈছে মাননীয় মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা এদিন সত্ৰত আহিছিল আৰু সত্ৰত অহা সময়ত সত্ৰৰ ভিতৰত অকণমান পানী পৰিছিল আৰু পানী পৰোতে তেখেতে চিন্তা কৰিছিল যে সত্ৰৰ যি তিনপাত তিনপাত সলনি কৰিব লগা হৈছে আৰু তেখেতে এক অনুদান দিছে তেওঁ এক কোটি টকা অনুদান দিছে তেখেতৰ ফালৰ পৰা আৰু সেই অনুদান অনুসৰি বৰপেটা সত্ৰত তিনপাত সলনি কৰা কৰি থকা হৈছে আৰু এই বিষয়ে আমি জানিম বৰপেটা সত্ৰৰ বিষয়ে জানিম আচলতে আমাৰ লগত ছাৰ আছে তেখেত বৰপেটা সত্ৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আপুনি বৰপেটা সত্ৰৰ লগত ওতপ্ৰোতভাৱে জড়িত আৰু বৰপেটা সত্ৰৰ বিষয়ে আপুনি বহুত লিখিছেও গতিকে বৰপেটা সত্ৰৰ এই যি আমাৰ মূল কীৰ্তনঘৰ মূল কীৰ্তনঘৰটো কেতিয়া স্থাপন কৰা হৈছিল আৰু এই তিনিপাত কেতিয়া লগোৱা হৈছিল এই বিষয়ে অলপ ক'ব ধন্যবাদ মই আপোনাৰ চেনেলক মই ধন্যবাদ জনাইছোঁ মই আচলতে বৰপেটা সত্ৰৰ লগত আজি নহয় মই গৱেষণাও বৰপেটা সত্ৰৰ ওপৰতে কৰিছিলোঁ গতিকে গৱেষণা কালৰ বিছ বছৰ পাৰ হৈ গ'ল আৰু বৰপেটা সত্ৰৰ লগত ওপৰপ্ৰভাৱে সকলো ক্ষেত্ৰতে লাগি আছোঁ গতিকে এই ক্ষেত্ৰত আৰু সচেতন এজন ভকত হিচাপে বা বৰপেটাবাসী হিচাপে মই খুব আনন্দিত যে এই যিখিনি তিনিপাত লগাইছে এই তিনিপাতখিনি নতুনকৈ যি লগালে আৰু ইয়াৰ গুৰিতে আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে বৰপেটা সোঁতলৈ আহোঁতে তেওঁ কৈছিলে যে তিনিপাতখিনি সলনি কৰিব নোৱাৰি নেকি তাৰপিছত আলোচনা হ'ল আলোচনা হোৱাত তেওঁ ক'লে কিমানখিনি লাগিব সুধিলে সোধাৰ পিছত এক কোটি টকাত হ'ব বুলি তেওঁলোকে লাম চাম এটা হিচাপ দিলে আৰু দিয়াৰ পিছত তেনেকৈ তেওঁ এক কোটি টকা অনুদান দিলে আৰু আগতেই দিছিলে পইচা টকাটো কিন্তু এই ভোটৰ কাৰণে চাৰি তাৰিখে ৰিজাল্ট দিছিলোঁ চাৰি তাৰিখে ৰিজাল্ট দিয়াৰ পিছতহে চাৰি জুনত ৰিজাল্ট দিছে ৰিজাল্ট দিয়াৰ পিছতহে টকাখিনি মোকলাই দিছে আৰু ইতিমধ্যে কাম আৰম্ভ হৈছে কাম প্ৰায় মূল মূল কীৰ্তন ভটোৰ কাম প্রায় তিনভাগ ভাগ কাম হয়েছে ইয়ার উপরও যোগমোহন গৃহ আছে তারপর এই সেইফালে দক্ষিণ ফালর ভাগৱত ভাগবত পাঠ করা হয় তাতে আছে মাধবদেব অধ্যয়ন চক্র আর ইফে ভাসঘর আছে গতি গোটেইখিনি তারপর সাংঘর আছে এই পাঠ সলনি করা হব গতি কামট অবশ্যই প্রায় দুমাহ লাগিব হয়তো যেন মুখ্যমন্ত্রী মহোদয় আশা করেছে দশ আগষ্টত সম্পূর্ণ হব কিন্তু বড়খণের কারণে অসুবিধা হয়েছে যিয়েই নহওক এটা নতুন কাম আৰু শুভ কাম এটা আৰু ইমান সুন্দৰ কাম কাম এটা আচলতে বিশেষভাৱে এতিয়া এনে এনে লাগিব যেন সঁচাকৈ বৰপেটা সত্ৰখন আকৌ নতুনকৈ নিৰ্মাণ হ'ল কিন্তু তিনিপাতখিনিৰো এটা ইতিহাস আছে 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 ইতিহাস আছে এই তিনিপাতখিনি আচলতে বৰপেটাবাসী ৰাইজে যেতিয়া কলিকতা উচ্চ ন্যায়ালয়ত হাই কৰ্টত যেতিয়া জিকিলে কাৰণ এটা কেছ হৈছিলে মোগলমা হৈছিলে মানে কিছুমানে এইটো ব্যক্তিগত সম্পত্তি হিচাপে ল'ব বিচাৰিছিলে আৰু সমূহ ভকতে যেতিয়া কেচ কৰিলে কেচত কিন্তু সমূহ ভকত জিকি জিকিলে জিকিলে আৰু সমূহকতে যেতিয়া আনন্দতে মনোনয়নতে মানুহে টকা পইচা উঠাই ঊনৈছশ বিছ চনত কলিকতাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ সেই টিংপাটখিনি কিনি আনিছিলে আৰু বিশেষকৈ যিখিনি জোখ এইটো কীৰ্তন নামঘৰটোৰ কীৰ্তনঘৰটোৰ যিটো জোখ আমাৰ বৃন্দাবনী বস্ত্ৰৰ অনুৰূপে বৃন্দাবনী বস্ত্ৰখন আছিল এশ বিছাত দীঘল আৰু বহলে আছিল ষাঠি হাত অৰ্থাৎ ফুটেদি এশ আশী ফুট আৰু নব্বৈ ফুট বহল নব্বৈ ফুট গতিকে সেই আৰ্হিতে যিমান কিমানখিনি টিনপাত লাগিব সেই টিনপাতখিনি লৈ আহিছিল জাহাজেৰে লৈ আহিছিল খোলা যেতিয়া আৰু মানে ট্ৰেইনত নহয় খোলা ভাণ্ডা ঘাটত নামিছিল তাৰপিছতে গৰু গাড়ীৰে এইখিনি লৈ আহিছিল লৈ আহি তেতিয়া এই ঘৰটো নিৰ্মাণ কৰা হ'ল নিৰ্মাণ কৰা হৈছিল কাৰণ এই ঘৰটো আচলতে আচলতে বাইষত চনত ষষ্ঠবাৰ হৈছে কেবাবারও জুইল জুঁইলকি পু গিয়েছিল খেতর ঘর আসছিল গাড়ি তারপর দিয়াৰ ব্যবস্থা করলে কাঠ কাঠ বা কাঠৰ খুঁটি লগালে খুঁটেল তারপর উনৈশশো বিশ চনত এই গোটেই বরপেটাবাসী রাইজে ইচ্ছা করলে যে আমি মজাইক করি আৰু মজাইক করে নতুনকৈ নিৰ্মাণ নির্মাণ করলে বকীকরণ করলে উনিশশো চনত আর সেই টিনপাতখিনিস ইমান ধুনিয়া হয়ে আছে অক্ষত অবস্থা আৰু আর সেই কারণেই লগালে আজিও তার দুই চারিখান বাহিৰে এটিও ইমান সুন্দৰ হৈ আছে দিন পাটখিনি এতিয়াও যেন আৰু বহু বছৰত যাব তথাপি তাৰ মাজতো বৰপেটা সত্ৰক নতুন নতুন ৰূপত দেখাৰ কাৰণে মহ মুখ্যমন্ত্ৰীৰ প্ৰধান ইচ্ছা হয়তো আছিল আৰু সেই ইচ্ছাক ইচ্ছা পূৰণ কৰিবলৈ গৈ বা সেই ইচ্ছা দেখুৱাবলৈ গৈ বা বৰপেটাবাসীক বাসীৰ কাৰণে যে সত্ৰখন আমি আগুৱাই নিব লাগিব আৰু এই ক্ষেত্ৰত তেখেতে এই অনুদানটো দিছে গতিকে পুনৰবাৰ মই ৰাইজৰ হৈ ভকতৰ হৈ সমভকতৰ হৈ আৰু বিশেষভাৱে এগৰাকী সচেতন ব্যক্তি হিচাপে তেওঁক ধন্যবাদ জনাইছোঁ সেইজনা বিচক্ষণ মন্ত্ৰীয়ে আৰু ধৰ্মীয় ক্ষেত্ৰতে যি অৱদান চিৰকাল ৰৈ থাকিব মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছে আৰু মই দৃশ্য দেখুৱাইছোঁ এই যি মূল কীৰ্তন ঘৰ মূল কীৰ্তন ঘৰটোৰ তিনপাত সলনি কৰি থকা হৈছে বনুৱাই কাম কৰি আছে তেওঁলোকে কাম কৰি আছে ভক্তিভাৱেৰে কাম কৰিছে কিন্তু লগতে যি বৰপেটা সত্ৰৰ নৃত্য নৈমিত্তিক কাম কাজ ৰাতিপুৱাৰ প্ৰসংগ ৰাতিপুৱাৰ প্ৰসংগ হোৱাৰ সময়ত এই যি টিংপাতৰ কাম টিংপাতৰ কাম বন্ধ ৰাখে আৰু মই মূল কীৰ্তন ঘৰটোৰ ভিতৰভাগ দেখুৱাবলৈ চেষ্টা কৰিম মূল কীৰ্তনঘৰৰ এই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে পৰিৱেশ যি মূল কীৰ্তনঘৰত মূল কীৰ্তনঘৰত প্ৰসংগ আদি প্ৰতিদিনে হৈ আছে ৰাতিপুৱাৰ ভাগত ন বজালৈকে প্ৰসংগ হয় ন বজালৈকে কাম নকৰে তাৰপিছত ন বজাৰ পিছত কাম আৰম্ভ কৰে আৰু ঠিক তেনেদৰে দুপৰীয়া দুপৰীয়া তিনি বজাত প্ৰসংগ তিনি বজাৰকৈ যি প্ৰসংগ হয় তিনি বজাত প্ৰসংগ হয় তাৰপিছত কিছু কাম সামৰে সামৰাৰ পিছত আকৌ আৰম্ভ কৰে এনেধৰণে বৰপেটা সত্ৰ যি এটা নতুন ৰূপ দি থকা হৈছে আৰু বৰপেটা সত্ৰৰ সত্ৰৰ অকল মূৰ কীৰ্তন ঘৰে নহয় বাকী যি জগমোহন ঘৰ আদি যিবোৰ টিংপাত আছে গোটেইবোৰ পপাত সলনি কৰা হ'ব বুলি আমাক যি সত্ৰ কমিটি সত্ৰ কমিটিয়ে জানিবলৈ দিছে